You are going to die tonight, and you can't help me. I'm sorry, but it's just what is needs to be done. She and everything you know will be dead. We're all going to die. You're all going to die. বন্ধুসকল আপোনালোকে নিশ্চয় ভাবিছে মই মিষ্টাৰ ৰাজাক মানে মিষ্টাৰ গাজাক আজি ভিডিঅ'টোৰ আগত কেলে দেখালোঁ তেতিয়াহ'লে মই আপোনালোকক জনাই দিছোঁ যে যদি নাজানে আজি আমি ৰোষ্ট কৰিম মিষ্টাৰ ৰাজাৰ ওপৰত মানে মিষ্টাৰ গাজাৰ ওপৰত তেতিয়াহ'লে কি কয় বন্ধুসকল দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে চাই মোৰ ইউটিউব চেনেল বৰদৈ ৰোষ্টাৰ বন্ধুসকল মিষ্টাৰ ৰাজাই ৰষ্টিং ভিডিঅ' নকৰোঁ বুলি কৈছিল কিন্তু আকৌ কিয় ৰষ্টিং ভিডিঅ' বনাইছে বন্ধুসকল আপোনালোকে ভাবিছে মই এইবিলাক কি বুলি কৈছোঁ মই ঠিকে কৈছোঁ মিষ্টাৰ ৰাজাই বোলে আকৌ ৰষ্টিং কৰিব বন্ধুসকল মিষ্টাৰ ৰাজা পাগল হ'লনে কিয়ে জানো মিষ্টাৰ ৰাজাই এবাৰ ক'লে ৰষ্টিং ভিডিঅ' নবনাওঁ বুলি আকৌ কৈছে ৰষ্টিং ভিডিঅ' বনাম বুলি আপোনালোকে বিশ্বাস নকৰিব পাৰে সেইকাৰণে মই দেখুৱাই দিছোঁ আপোনাৰ কোনটো ভিডিঅ'ত মিষ্টাৰ ৰাজাই ৰষ্টিং ভিডিঅ' নবনাওঁ বুলি কৈছিল কিন্তু মই ৰষ্ট নকৰোঁ কাৰণ আপোনালোকৰ কাৰণে যদিহে মই ভিডিঅ' বনাওঁ আৰু আপোনালোকে যদিহে বেয়া পায় তেনেহ'লে মই ভিডিঅ' বনাই কি কৰিম মই ৰষ্ট কিয় বনাম নবনাওঁ কাৰণ ৰষ্টিং যেতিয়া আপোনালোকে বেয়া পাইছে তেনেহ'লে আজি মই আপোনালোকক কথা দিছোঁ মই আৰু ৰষ্টিং কেতিয়াও নবনাওঁ ৰষ্টিং ভিডিঅ' মই কেতিয়াও নবনাওঁ হয় নেকি বন্ধুসকল আপোনালোকে নিশ্চয় দেখিলে ভিডিঅ'টোত মিষ্টাৰ ৰাজাই কৈছে যে মই এই ৰষ্টিং কেতিয়াও নবনাওঁ বুলি মই কথা দিছোঁ মই ৰষ্টিং কেতিয়াও নবনাওঁ বুলি কিন্তু মিষ্টাৰ ৰাজাই আকৌ ৰষ্টিং কিয় কৰিবলৈ আৰম্ভ কৰিছে কি মিষ্টাৰ ৰাজাই অসমৰ মানুহক গাজা দি আছিল নেকি মই এনে কওঁ নেকি মিষ্টাৰ ৰাজা তুমি হ'লা গাজা অসমৰ মানুহক কিয় দি থাকা গাজা বন্ধুসকল আপোনালোকে নিশ্চয় ভাবিছে মিষ্টাৰ ৰাজা কেইটা ৰষ্টিং ভিডিঅ' আপলোড কৰিলে মিষ্টাৰ ৰাজা যেতিয়াবা হোটেল ৰুমৰ ভিডিঅ'টো ভাইৰেল হোৱাৰ পিছত যেতিয়া বিতৰ্কৰ সৃষ্টি হ'ল তেতিয়াবা মিষ্টাৰ ৰাজাই ৰষ্টিং ভিডিঅ' দিয়া নাই মানে মিষ্টাৰ গাজাই তেওঁ মানে মিষ্টাৰ ৰাজাই কৈছে মোৰ ৰষ্টিং ভিডিঅ' দিম বুলি আজি এটা ইউটিউবত ভিডিঅ' আপলোড কৰিছে তেওঁ মই ভিডিঅ' দেখুৱাই দিম কোনটো ভিডিঅ'ত তেওঁ কৈছিলে যে মই আজিৰ পৰা ৰষ্টিং ভিডিঅ' আকৌ আৰম্ভ কৰিম বুলি তেতিয়াহ'লে ব'লক বন্ধুসকল ভিডিঅ'টো চাওঁ আচলতে একচুৱেলি ৰষ্টটো বেয়া বস্তু তেওঁলোকৰ কাৰণে আচলতে এইকেইদিন মই সুযোগ দিছিলোঁ ৰোষ্ট নকৰাকৈ আছিলোঁ কিন্তু কমেণ্টত মানুহৰ এটাই কথা যে ৰাজা ৰোষ্ট লাগে ৰাজা ৰোষ্ট লাগে ৰাজা ৰোষ্ট লাগে উপায় নাই ৰোষ্টটো কৰিবই লাগিব চ' নিশ্চয় কৰিম ৰোষ্টিং বাদ নিদিওঁ বন্ধুসকল মই এনেকৈ নেকি মিষ্টাৰ ৰাজা হ'ল গাজা সি সদায় দি থাকে অসমৰ মানুহক গাজা বন্ধুসকল মই সঁচাই কৈছোঁ মিষ্টাৰ ৰাজাই অসমৰ মানুহক দি আছে গাজা সি এবাৰ ৰষ্টিং নকৰোঁ বুলি কৈ আকৌ ৰষ্টিং কৰিব লৈছে বন্ধুসকল আপোনালোকে চালকচোন মিষ্টাৰ ৰাজাই প্ৰথমতে কি বুলি দিছিল গাজা এতিয়া কি বুলি দিছে গাজা আপোনালোকৰ কাৰণে যদিহে মই ভিডিঅ' বনাওঁ আৰু আপোনালোকে যদিহে বেয়া পায় তেনেহ'লে মই ভিডিঅ' বনাই কি কৰিম মই ৰষ্ট কিয় বনাম নবনাওঁ কাৰণ ৰষ্টিং যেতিয়া আপোনালোকে বেয়া পাইছে তেনেহ'লে আজি মই আপোনালোকক কথা দিছোঁ মই আৰু ৰষ্টিং কেতিয়াও নবনাওঁ ৰষ্টিং ভিডিঅ' মই কেতিয়াও নবনাওঁ কিন্তু কমেণ্টত মানুহৰ এটাই কথা যে ৰাজা ৰোষ্ট লাগে ৰাজা ৰোষ্ট লাগে ৰাজা ৰোষ্ট লাগে উপায় নাই ৰোষ্টটো কৰিবই লাগিব চ' নিশ্চয় কৰিম ৰোষ্টিং বাদ নিদিওঁ বন্ধুসকল মিষ্টাৰ ৰাজা গাজা শুনি কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি আপোনালোকে জনাবচোন মিষ্টাৰ ৰাজা গাজাখিনিনো কেনেকুৱা বন্ধুসকল এতিয়া আহোঁ আচল কথালৈ মিষ্টাৰ ৰাজাই কৈছিল যে মই বিয়া পাতিলোঁ বুলি কিন্তু মিষ্টাৰ ৰাজাই আচলতে বিয়া পতা নাই মই সঁচা কথা কৈছোঁ মিষ্টাৰ ৰাজাই যে বিয়া পতা নাই তেতিয়াহ'লে মোৰ কথা যদি বিশ্বাস নহয় মিষ্টাৰ ৰাজা নিজৰ মুখৰ পৰাই শুনি লওক যে মিষ্টাৰ ৰাজাই কৈছে মই বোলে ছিংগল মই বিয়া পতা নাই তেতিয়াহ'লে কি কয় বন্ধুসকল দেৰি নকৰি মিষ্টাৰ ৰাজাৰ গাজা শুনোগৈ হয় নেকি বা মিষ্টাৰ ৰাজা না তোমাৰ বৌ ক'ত যদি বিয়া পাতিলে তোমাৰ বৌক যে দেখা নাই
এনেকুৱা ধৰণৰ প্ৰশ্ন বহুত আহি থাকে আৰু বহুতে এটা কথা কিন্তু কয় যে দাদা তুমি মেকিং বিয়া কৰিছা তো এতিয়া মই কওঁ মেকিং ময়ো কৰিব পাৰোঁ আচলতে কি কৰিলে মেকিং নকৰাকৈ যেতিয়া ভিডিঅ' বনাইছিলোঁ তেতিয়া মেকিং কৰা বুলি মোক ব্লেম কৰিলে মেকিং নকৰোঁতেই মোৰ হেটাৰ্ছসকলে মই মেকিং কৰিছোঁ বুলি মোৰ ওপৰত বদনাম উলিয়াই দিলে তো তেনেহ'লে মই কি সঁচাকৈ মেকিং কৰিব নোৱাৰোঁ নেকি সৰু সুৰা মেকিং নহয় ডাইৰেক্ট বিয়াৰ মেকিঙে মাৰি দিছোঁ যি কি নহওক মিষ্টাৰ জাষ্ট ছিংগল এতিয়া হয়তো বন্ধুসকল আপোনালোকে শুনিলে দেখোন মিষ্টাৰ ৰাজাৰ গাজা মিষ্টাৰ ৰাজাই আৰু অসমবাসী কিমান গাজা নিদিব বাপেকে মিষ্টাৰ ৰাজাই বাচিবলৈ মেকিং বিয়াই পাতি পেলালে বন্ধুসকল যদি মিষ্টাৰ ৰাজাই মেকিং বিয়া পাতিলে তেতিয়াহ'লে হোটেলৰ কথাটো সঁচা মানে মিষ্টাৰ গাজা ভাইৰেল হোৱা হোটেলৰ ভিডিঅ'টো বন্ধুসকল মই এনেকৈও নেকি মিষ্টাৰ ৰাজা হ'ল গাজা আহি অসমবাসীক দি থাকে গাজা আৰু দি এতিয়া আছে গাজা আৰু দি থাকিবও গাজা বন্ধুসকল আহি শেষত উপনীত হ'লৈ যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব কাৰণ মই এইকাৰণে শ্বেয়াৰ কৰিব কৈছোঁ মিষ্টাৰ ৰাজাৰ গাজাবোৰ শুনিব লাগে অসমবাসীয়ে মিষ্টাৰ ৰাজাই কিমান গাজা দি আছে আমাৰ অসমবাসীক তেতিয়াহ'লে বাই বাই বন্ধুসকল লগ পাম মোৰ অন্য এটা ভিডিঅ' লৈ আপোনালোকে যাতে মোৰ ইউটিউব চেনেল বৰদৈ ৰোষ্টাৰ শেষত মিষ্টাৰ ৰাজাৰ ফকতীয়া এটা ডান্স চাই পিনি বিদায় লওঁ আজিলৈ বহুত দিন ডান্স কৰা নাই আজি ডান্স এটা হৈ যাওক নেকি অ'কে పచ్చి పాల వెన్నెలా నేలన పారబోసినట్టు పూసెనే గునుగు పూల తోటలు పచ్చి పసుపు గొమ్ములో పసుపు తీసి రాసినట్టుగా పూచె తంగెడు కొమ్మలు వేల రంగుల పువ్వులో బతుకమ్మని చీరలు కోనటిలో కలువలో గౌరమ్మని రవికలు ఎంతటి అందాల మహారాణిదే నీ చుట్టూ పూలన్నీ చలికత్తెలే నిన్ను చూడాలని ముందుగా వచ్చిందే పూల దీపావళి బతుకమ్మ రాకతో మావాటిలి మురిసెనే పాటతో ప్రతిలోగిలి ये बहन चो सारे मिलके हमको पागल बना रहे मादर चोत ఎంతటి అందాల మహారాణిదే నీ చుట్టూ పూలన్నీ చలికత్తెలే నిన్ను చూడాలని ముందుగా వచ్చిందే పూల దీపావళి బతుకమ్మ రాకతో మావాకిలి మురిసెనే పాటతో ప్రతిలోకి